কাইলৈ চন্দ্ৰত অৱতৰণ কৰিব চন্দ্ৰযান তিনিৰ লেণ্ডাৰ বিক্ৰমে। চন্দ্ৰযান তিনিৰ সফলতাৰ বাবে এতিয়া দেশজুৰি চলিছে পূজা অৰ্চনা। দেশৰ ভিন্ন প্ৰান্তত পূজা পাতালৰ লগতে যজ্ঞৰ আয়োজন কৰা হৈছে। আমি দেখুৱাইছোঁ বিভিন্ন প্ৰান্তত এনেদৰে যজ্ঞৰ আয়োজন কৰা হৈছে। চন্দ্ৰযান তিনিৰ সফলতাৰ কামনাৰে পূজা অৰ্চনা দেশবাসীৰ, দেশৰ চুকে কোণে, দেশৰ বিভিন্ন প্ৰান্তত এই দৃশ্য এতিয়া সুলভ হৈছে। ইছৰোৰ অভিলাষী মুন মিছন যাতে সফল হয় তাৰ কামনাৰে ঠায়ে ঠায়ে চন্দ্ৰযান তিনিৰ আলোকচিত্ৰ আগত লৈ হোম যজ্ঞৰ আয়োজন কৰিছে, পূজা অৰ্চনা কৰিছে, ধূপ দীপ নৈবেদ্য আগবঢ়াই পূজা অৰ্চনা কৰিছে দেশবাসীয়ে। আৰু এই সেই ঐতিহাসিক ক্ষণৰ বাবে এতিয়া সাজু হৈ উঠিছে দেশবাসী। সকলো যদি ঠিকে থাকে থাকে তেন্তে কাইলৈ চন্দ্ৰ পৃষ্ঠত অৱতৰণ কৰিব চন্দ্ৰযান তিনিয়ে। নিৰ্ধাৰিত সময়ৰ দুঘণ্টা পূৰ্বে সকলো দেশ তন্নতন্নকৈ পৰীক্ষা কৰিব ইছৰোৱে। তিল মানো হেৰফেৰ হলে লেণ্ড নকৰে লেণ্ডাৰ বিক্ৰমে। তেনেস্থলত 23 আগষ্টৰ পৰিৱৰ্তে 27 আগষ্টতহে লেণ্ডিঙৰ প্ৰস্তুতি চলাব ইছৰোৱে। এই কথা সদৰি কৰিছে ইছৰোৰ স্পেচ এপ্লিকেশ্যন চেণ্টাৰৰ সঞ্চালক নীলেশ এম দেশায়ে। কিন্তু 23 আগষ্টত অৱতৰণৰ সময়ত কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব নালাগে বুলিও আশা প্ৰকাশ কৰিছে ইছৰোৰ বিজ্ঞানীসকলে। অৱতৰণৰ পূৰ্বেই চন্দ্ৰৰ 4খন নতুন ফটো প্ৰেৰণ কৰিছে বিক্ৰমে। চন্দ্ৰৰ ফাৰ ছাইডৰ ফটো প্ৰেৰণ কৰিছে বিক্ৰমত সংলগ্ন অত্যাধুনিক কেমেৰাই। লেণ্ডিঙৰ পূৰ্বে এইকেইখনে হ'ব চন্দ্ৰযানে প্ৰেৰণ কৰা অন্তিম ফটো। নতুন ফটো লাভ কৰি উৎফুল্লিত হৈ উঠিছে ইছৰোৰ বিজ্ঞানীসকল। বিক্ৰমত সংলগ্ন আন কেইবাটাও কেমেৰাই লেণ্ডিঙৰ পিছত আন বহু ফটো প্ৰেৰণ কৰিব। প্ৰপালচৰ মডিউলটো চন্দ্ৰ কি কক্ষামে ঘুমতা ৰহেগা আৰু সাথমে উচকে সাথ জো লেণ্ডাৰ মডিউল হে জিছকো কি হম সফ্ট লেণ্ডিং কৰাণে কি কোশিশ কৰ ৰহে হে তো ৱো 17 আগষ্ট কো লগভগ 157 বাই 167 কিলোমিটাৰ কি কক্ষামে থা ৱো অভি 113 কি অৰ্বিট মে ঘুম ৰহা হে আৰু উচকো 100 বাই 30 কিলোমিটাৰ কি অৰ্বিট মে জানে কে বাদ 23 আগষ্ট কো 30 किलोमीटर की ऊंचाई से वह नीचे की ओर प्रयाण करेगा। तो 30 किलोमीटर की एल्टीट्यूड या हाइट से लैंडर नीचे की ओर चंद्र की सतह पर जाने का प्रयास करेगा 23 अगस्त को, और उसके 2 घंटे पहले हम पूरे जो कमांड है वो यहां से जो हमारा बाइलालू अर्थ स्टेशन है वहां से अपलोड कर देंगे लैंडर मॉड्यूल के अंदर, और उसके बाद जो लैंडर मॉड्यूल की हेल्थ चेकिंग, टेलीमेट्री और चंद्र में जो स्थिति है उसको सबको ध्यान में रखते हुए लगभग 2 घंटे पहले हम ये निर्णय लेंगे कि उस दिन चंद्र पे उतरण करना ठीक रहेगा कि नहीं रहेगा। तो अगर मेरे ख्याल से कोई और मुश्किल तो आने वाली है नहीं, और हम पूर्णतया 23 अगस्त को ही चंद्र पे उतरने का प्रयास करेंगे। बट अगर कोई हमको ऐसा कुछ ऐसा आपत्तिजनक लगता है तो हम लैंडिंग को पोस्टपोन करके 27 अगस्त को करेंगे। तो उसके लिए भी हमने पूरा सावधानी बरती है, और उसके लिए जो भी कार्य करना है वो जो सब प्रणाली है वो सब भी तैयार रखी है। तो हम जो मोस्ट प्रोबेबली हम 23 अगस्त को ही उतरण करेंगे, अन्यथा 27 अगस्त को। आई थिंक इट्स अ ग्रेट मोमेंट फॉर इंडिया एंड अ ग्रेट अ प्राउड मोमेंट फॉर ईच एंड एवरी इंडियन। द काइंड ऑफ यू नो यू फील दैट प्राइड इन योर हार्ट। And as an Indian, all of us, I think, right now, we're waiting to watch it. A lot of people are going to be glued watching it. And I'm going to be doing that with my boys as well, with bated breath. ইফালে উৎসাহ আৰু উদ্বিগ্নতাৰ মাজেৰে অন্তিম ক্ষণত উপনীত হৈছে সেই বহু চৰ্চিত ভাৰতৰ তৃতীয়টো চন্দ্ৰ অভিযান। এদিন পূৰ্বে সফলতাৰে চন্দ্ৰৰ অন্তিম কক্ষপথত লেণ্ডাৰ বিক্ৰম অৱস্থান কৰাৰ পাছত এতিয়া অৱতৰণৰ বাবে সাজু হৈছে ইছৰোৰ বিজ্ঞানী। চন্দ্ৰৰ যি প্ৰি লেণ্ডিং অৰ্বিটত ৰাছিয়াৰ লুনা 25 অৱতৰণ কৰাৰ সময়তে ধ্বংসপ্ৰাপ্ত হৈছিল, সেই প্ৰত্যাহ্বান অতিক্ৰম কৰি নিৰ্দিষ্ট অৰ্বিটত অৱস্থান কৰিছে ভাৰতৰ চন্দ্ৰযান তিনিয়ে। ৰাছিয়াৰ পাছত এতিয়া আহা ভাৰত।
লুনা 25ৰ পতনৰ পিছত ষষ্ঠম চন্দ্ৰযান 3 লক্ষ্য সিদ্ধিৰ বাবে সাজু ইছৰো উৎসাহ আৰু উদ্বিগ্নতাৰ মাজেৰে অন্তিম ক্ষণত উপনীত হৈছে এই বহুচৰ্চিত ভাৰতৰ তৃতীয়টো চন্দ্ৰ অভিযান এদিন পূৰ্বে সফলতাৰে চন্দ্ৰৰ অন্তিম কক্ষপথত লেণ্ডাৰ বিক্ৰম অৱস্থান কৰোৱাৰ পাছত এতিয়া অৱতৰণৰ বাবে সাজু হৈছে ইছৰোৰ বিজ্ঞানী চন্দ্ৰৰ যি প্ৰি লেণ্ডিং অৰ্বিটক ৰাছিয়াৰ লুনা 25ে অৱতৰণ কৰাৰ সময়তে ধ্বংসপ্ৰাপ্ত হৈছিল সেই প্ৰত্যাহ্বান অতিক্ৰম কৰি নিৰ্দিষ্ট অৰ্বিটত অৱস্থান কৰিছে ভাৰতৰ চন্দ্ৰযান চন্দ্ৰপৃষ্ঠৰ পৰা ন্যূনতম 25 কিলোমিটাৰ দূৰত্বত এতিয়া ঘূৰি আছে লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞা 23 আগষ্টৰ সন্ধিয়া 6 বজাত অৱতৰণৰ বাবে সকলো ধৰণৰ পৰীক্ষা নিৰীক্ষা সম্পন্ন কৰিছে বিজ্ঞানীসকল কিয়নো চন্দ্ৰপৃষ্ঠত ছফ্ট লেণ্ডিং কৰাব নোৱাৰিলে সকলো প্ৰচেষ্টা অথলে যাব ইছৰোৰ সেয়ে এতিয়াও ইছৰোৰ সন্মুখত আছে অন্যতম প্ৰধান প্ৰত্যাহ্বান 2019ৰ চন্দ্ৰযান 2 ইছৰোৰ সৈতে সংযোগ বিচ্ছিন্ন হোৱাৰ প্ৰধান কাৰণটোৱে আছিল ছফ্ট লেণ্ডিং যি কাৰণত চন্দ্ৰপৃষ্ঠত অৱতৰণৰ পিছতে ধ্বংসপ্ৰাপ্ত হৈছিল চন্দ্ৰযানটো এইবাৰ এই ক্ষেত্ৰত অধিক সাৱধান হৈছে ইছৰোৰ বিজ্ঞানী পূৰ্বৰ ভুলৰ যাতে পুনৰাবৃত্তি নহয় তাৰ বাবে প্ৰি লেণ্ডিং কক্ষপথৰ পৰাই সতৰ্কতা অৱলম্বন কৰিছে তেওঁলোকে বিশেষকৈ লুনা 25 পতনৰ পিছত ইছৰোৰ সাৱধানতা আৰু অধিক বৃদ্ধি পাইছে 23 আগষ্টৰ সন্ধিয়ালৈ এতিয়া অকল ভাৰতবাসীয়ে নহয় অপেক্ষা কৰিছে বিশ্ববাসীয়ে কিয়নো এই দিনটোতে চন্দ্ৰ অধ্যয়নৰ এক নতুন অধ্যায় সূচনা হোৱাৰ লগতে ইতিহাস ৰচনা কৰাৰ পথত ভাৰত এটা এটা কঠিন বাট কেনেদৰে আগবাঢ়ি গৈছে ভাৰতৰ চন্দ্ৰ অভিযানে 14 জুলাইত চন্দ্ৰযান 3 উৎক্ষেপণ কৰা হৈছিল চন্দ্ৰযান 3 লেণ্ডাৰখনৰ নাম হৈছে বিক্ৰম চন্দ্ৰযান 3 ৰোভাৰখনৰ নাম হৈছে প্ৰজ্ঞান চন্দ্ৰযান 3 হৈছে চন্দ্ৰযান 2ৰ ফলো অন মিছন চন্দ্ৰপৃষ্ঠত নিৰাপদ অৱতৰণ আৰু ভ্ৰমণৰ সামৰ্থ্য প্ৰমাণেই চন্দ্ৰযান 3ৰ মূল লক্ষ্য চন্দ্ৰযান 3ত প্ৰপালচন লেণ্ডাৰ আৰু ৰোভাৰ মডিউল আছে লেণ্ডাৰ ৰোভাৰ আৰু প্ৰপালচন মডিউলত পৰীক্ষণ পেলোড আছে চন্দ্ৰযান 3ত অৰ্বিটাৰ নাই চন্দ্ৰযান 3ৰ বাজেট হৈছে 615 কোটি টকা লেণ্ডাৰখনৰ 4টা পেলোড আছে ৰম্ভা চাষ্টে ইলছা আৰু এল আৰ এ ৰম্ভা হৈছে ৰেডিঅ' এনাটমি অৱ মুন বাউণ্ড হাইপাৰ চেঞ্জিটিভ আয়ন স্ফিয়াৰ এণ্ড এটমস্ফিয়াৰ চাষ্টা হৈছে চন্দ্ৰ পৃষ্ঠতাপ ভৌতিক পৰীক্ষাৰ যন্ত্ৰ আই এল এছ এ চন্দ্ৰ ভূকম্পীয় কাৰ্যকলাপ পৰীক্ষাৰ যন্ত্ৰ আৰু এল আৰ এ হৈছে লেজাৰ ৰেট্ৰ' ৰিফ্লেক্টৰ যাৰ জৰিয়তে ছচকীয়া ৰোভাৰখনত আছে 2টা পেলোড আলফা পাৰ্টিকেল এক্সৰে স্পেক্ট্ৰমিটাৰ আৰু লেজাৰ ইণ্ডিউচড ব্ৰেকডাউন স্পেক্ট্ৰস্কোপ প্ৰপালচন মডিউলত আছে এটা পেলোড হেবিটেবল প্লেনেট আৰ্থ স্পেক্ট্ৰ পোলাৰিমেট্ৰি চন্দ্ৰযান 3ৰ এই অভিযানে চন্দ্ৰৰ বিষয়ে আমাৰ জ্ঞান আৰু অধিক গভীৰ কৰিব বুলি আশা কৰা হৈছে ইয়াৰ মূল উদ্দেশ্য হৈছে চন্দ্ৰপৃষ্ঠত নিৰাপদ অৱতৰণ কৰাৰ ক্ষমতা প্ৰদৰ্শন কৰা আৰু ৰবটিক ৰোভাৰ চলোৱাৰ সক্ষমতা প্ৰমাণ কৰা ভূপ্ৰকৃতি ভূমিকম্প বিজ্ঞান খনি চিনাক্তকৰণ আৰু বিতৰণ পৃষ্ঠ ৰাসায়নিক গঠন ওপৰৰ মাটিৰ তাপ ভৌতিক বৈশিষ্ট্য আৰু ক্ষীণ চন্দ্ৰ বায়ুমণ্ডলৰ গঠনৰ বিশদ অধ্যয়নৰ জৰিয়তে চন্দ্ৰৰ বৈজ্ঞানিক জ্ঞান সম্প্ৰসাৰণৰ বাবে ডিজাইন কৰা হৈছে যাৰ ফলত চন্দ্ৰৰ উৎপত্তিৰ বিষয়ে নতুন তথ্য লাভ কৰাৰ লগতে চন্দ্ৰৰ বিৱৰ্তনৰো গুৰুত্বপূৰ্ণ তথ্য লাভ কৰা হ'ব এই অভিযানৰ লক্ষ্য হৈছে চন্দ্ৰপৃষ্ঠত উপলব্ধ ৰাসায়নিক আৰু প্ৰাকৃতিক মৌল মাটি আৰু পানীৰ সন্ধান কৰি চন্দ্ৰৰ গঠনৰ বিষয়ে জ্ঞান উন্নত কৰা প্ৰপালচন মডিউলত থকা হেবিটেবল প্লেনেট আৰ্থ পেলোডৰ সৈতে আছে স্পেক্ট্ৰ পোলাৰিমেট্ৰি পৰীক্ষণ সঁজুলি এই সঁজুলিয়ে চন্দ্ৰ কক্ষপথৰ পৰা পৃথিৱীৰ বৰ্ণালী আৰু মেৰুমিটিৰ জোখমাখ অধ্যয়ন কৰিব যাৰ ফলত বিজ্ঞানীসকলে চন্দ্ৰৰ বিষয়ে নতুন আৰু মূল্যৱান তথ্য লাভ কৰিব কেৱল ভাৰতৰ বাবেই নহয় বিশ্বৰ বিজ্ঞান সমাজৰ বাবেও এই অভিযান তাৎপৰ্যপূৰ্ণ ই পূৰ্বৰ অভিযানৰ পৰা লাভ কৰা জ্ঞানৰ ওপৰত নতুন জ্ঞানৰ সৌধ নিৰ্মাণ কৰিব আৰু ভৱিষ্যতৰ চন্দ্ৰ আৰু আন্তঃগ্ৰহ অন্বেষণৰ বাবে প্ৰয়োজনীয় সামৰ্থ্য শক্তিশালী কৰিব
আৰু অন্তিমটো পদক্ষেপ সফট লেণ্ডিং কেনেদৰে কৰিব, কেনেদৰে সফল হ'ব ইছৰো, অৱতৰণৰ সময়ত কি কি সমস্যাৰ সৃষ্টি হ'ব পাৰে, নিৰ্ধাৰিত সময়ৰ দুঘণ্টা পূৰ্বে সকলো দিশ তন্ন তন্নকৈ পৰীক্ষা কৰিব ইছৰোৱে, চন্দ্ৰৰ ভূখণ্ড আৰু লেণ্ডাৰ বিক্ৰম কেনে আছে সেয়া পৰীক্ষা কৰিব ইছৰোৱে, চন্দ্ৰপৃষ্ঠৰ পৰা 30 কিলোমিটাৰ উচ্চতাৰ পৰা ছফ্ট লেণ্ডিঙৰ প্ৰয়াস কৰিব, অৱতৰণৰ সময়ত লেণ্ডাৰ বিক্ৰমৰ গতিবেগ হ'ব 1.68 কিলোমিটাৰ প্ৰতি ছেকেণ্ডত, চন্দ্ৰ মধ্যাকৰ্ষণ শক্তিয়ে কক্ষপথৰ পৰা তললৈ আকৰ্ষণ কৰিব লেণ্ডাৰক, চন্দ্ৰপৃষ্ঠত লেণ্ডিঙৰ সময়ত গতিবেগ হ'ব লাগিব 0, 4টাকৈ বিশেষ ইঞ্জিন সংযুক্ত হৈ আছে লেণ্ডাৰ বিক্ৰমত, 30 কিলোমিটাৰ উচ্চতাৰ পৰা 7.5 কিলোমিটাৰ দূৰত্বলৈ আহিব লেণ্ডাৰ, চন্দ্ৰপৃষ্ঠৰ পৰা 6.8 কিলোমিটাৰ নিলগত 2টা ইঞ্জিন বন্ধ কৰি দিয়া হ'ব আৰু বাকী 2টা ইঞ্জিনে ৰিভাৰ্ছ থ্ৰাছ হিচাপে কাম কৰিব, 6.8 কিলোমিটাৰৰ পৰা নামি আহিব 800 মিটাৰ ওচৰলৈ, 800 মিটাৰ দূৰত্বত লেণ্ডাৰৰ গতিবেগ প্ৰায় 0 হৈ পৰিব, 800 মিটাৰৰ পৰা নামি আহি চন্দ্ৰপৃষ্ঠৰ পৰা মাত্ৰ 150 মিটাৰত অৱস্থান কৰিব আৰু এই প্ৰক্ৰিয়াক ভাৰ্টিকেল ডিচেণ্ট বা উলম্ব অৱতৰণ বুলি কোৱা হয়। 150 মিটাৰ দূৰত্বৰ পৰা চন্দ্ৰপৃষ্ঠৰ ভূখণ্ড পৰীক্ষা কৰিব ইছৰোৱে, লেণ্ডিঙৰ বাবে উচিত বুলি বিবেচিত হ'লেহে অৱতৰণ কৰিব লেণ্ডাৰ বিক্ৰম, যদি সেই স্থান লেণ্ডিঙৰ বাবে উপযোগী নহয় তেন্তে সলনি কৰা হ'ব স্থান, 150 মিটাৰ দূৰত্বৰ পৰা নামি আহি চন্দ্ৰপৃষ্ঠৰ 7 মিটাৰ ওচৰলৈ আহিব চন্দ্ৰযান, সেই সময়ত যদি কিবা বিজুতি ঘটে তেন্তে ইমাৰ্জেঞ্চি মোড সক্ৰিয় কৰি তোলা হ'ব আৰু তেতিয়া লেণ্ডাৰে নিজেই নিৰ্ণয় কৰিব ক'ত অৱতৰণ কৰাটো হ'ব অনুকূল, আৰু এই কথা জনাইছে ইছৰোৰ সঞ্চালক নীলেশ এম দেশাই। চন্দ্ৰযান 3ক লৈ এতিয়া দেশবাসীৰ উৎসাহৰ অন্ত নাই। এই গৌৰৱৰ ক্ষণত আমি কিছু অতীতলৈ উভতি যাব ওলাইছো। আমি আপোনাক ক'ব বিচাৰিছো যে প্ৰায় 4 বছৰ আগৰ কথা, যেতিয়া ভাৰতে চন্দ্ৰযান 2 উৎক্ষেপণ কৰিছিল। 2019 চনৰ 22 জুলাইত উৎক্ষেপণ কৰা চন্দ্ৰযান 2 অভিযান ভাৰতৰ বাবে এক দুখ লগা ঘটনা। চন্দ্ৰযান 2ৰ বিক্ৰম নামৰ লেণ্ডাৰখন 6 ছেপ্টেম্বৰৰ পুৱাৰ ভাগত চন্দ্ৰৰ পৰা অলপ আঁতৰতে দুৰ্ঘটনাগ্ৰস্ত হয়। চন্দ্ৰৰ দক্ষিণ মেৰুৰ পৰা প্ৰায় 600 কিলোমিটাৰ দূৰত্বৰ সমভূমিলৈ লক্ষ্য কৰি বিক্ৰম অৱতৰণ কৰা হৈছিল। অৱশ্যে 7 ছেপ্টেম্বৰত হ'বলগীয়া নিৰ্ধাৰিত টাচ ডাউনৰ কিছু সময় পূৰ্বেই ইছৰোৱে লেণ্ডাৰৰ বিক্ৰমৰ সৈতে যোগাযোগ হেৰুৱাই পেলাইছিল। যেতিয়া যোগাযোগ বিচ্ছিন্ন হৈছিল তেতিয়া লেণ্ডাৰ বিক্ৰমৰ গতিবেগ প্ৰতি ঘণ্টাত 180-200 কিলোমিটাৰ আছিল। নিৰাপদ অৱতৰণৰ বাবে প্ৰয়োজনীয় গতিবেগ ঘণ্টাত 7.2 কিলোমিটাৰ হোৱাটো জৰুৰী আছিল, কিন্তু বিক্ৰমৰ গতিবেগ যিমান দ্ৰুতভাৱে হ্ৰাস পাব লাগিছিল সেই হিচাপত কমি অহা নাছিল। ই বহুত বেছি বেগেৰে চন্দ্ৰত খুন্দা মাৰি ধ্বংস হৈ যায়। পিছত প্ৰায় 3 মাহৰ অন্তত নাছাই ইয়াৰ ধ্বংসাৱশেষ উদ্ধাৰ কৰে। অৱশ্যে এই বিপৰ্যয়ৰ মাজতো অভিযানটো সম্পূৰ্ণ বিফল নহ'ল, কাৰণ ইয়াৰ অৰ্বিটাৰ অংশটোৱে স্বাভাৱিকভাৱে কাম কৰি থাকিল আৰু চন্দ্ৰ আৰু ইয়াৰ পৰিৱেশৰ বিষয়ে আমাৰ জ্ঞান বৃদ্ধি কৰাৰ বহুতো নতুন তথ্য সংগ্ৰহ কৰিলে। 2011 চনত মহাকাশ সংস্থাটোৱে প্ৰকাশ কৰিছিল যে অভিযানটোৰ অৰ্বিটাৰে চন্দ্ৰৰ বিষয়ে যথেষ্ট পৰিমাণৰ তথ্য সংগ্ৰহ কৰিছিল। ইয়াৰ ফলত আকাশী পদাৰ্থৰ পৃষ্ঠ, উপপৃষ্ঠ আৰু বহিমণ্ডলৰ ক্ষেত্ৰত বিদ্যমান জ্ঞান গঢ়ি তোলাত সহায়ক হৈছিল। উদাহৰণস্বৰূপে চন্দ্ৰযান 2ৰ পৰা এটা মূল ফলাফল আছিল স্থায়ীভাৱে ছায়াময় অঞ্চলসমূহৰ লগতে ৰেকলিথৰ তলৰ গহ্বৰ আৰু শিলৰ অন্বেষণ, যিটো ঢিলা জমা স্থানত ওপৰৰ পৃষ্ঠভাগ 3-4 মিটাৰ গভীৰতালৈকে বিস্তৃত। খবৰৰ ধাৰা অব্যাহত ৰাখিম, লৈছো আন এটি বাণিজ্যিক বিৰতি।